নর্মেলি ডেলিভারি এজেন্টবিলাকক যাবই দিয়ে বাইরত মানে মানে সেইফালে পাৰ হৈ যাব দিয়ে তো মই তেনেকৈ ভাবিছিলো নর্মেলি তেনেকৈ কৈছে বুলি কিন্তু কিবা এটা সিরিয়াস ইস্যু চলি আছে অলরেডি রাইজিং ডে আহি আছে বুলি কৈছে আলফাৰ হেৰি কাৰণে মানে অকণমান তাতে নাকাটো অলপ বেছিকৈ লগাইছিলে এবং মাতিলে মই মানে ভালকৈ গুৰুত্ব নিদিলোঁ প্ৰথমবাৰ তো নেক্সট টাইম যেনেকৈ মানে আহি হয় অকণমান প্ৰহাৰটো মোৰ ওপৰত বেছিকৈ কৰিলে প্ৰথমবাৰ কিন্তু মানে পিছত গৈ ভালকৈ বুজি পাইছোঁ যে কেছটো অলপমান বেলেগ আৰু যে অলৰেডি ৰাইজিং ডে কাৰণে কিবা বেলেগ চিটুৱেশ্যনতে আছে পুলিচখিনি মানে সেয়াই আৰু পলাবলৈতো মই চেষ্টা কৰা মানে পলাবলৈ কি আৰু এনেই আমাৰ ন এণ্ট্ৰি থাকিলে আমি গুচি যাওঁ ন সেনেকৈ আৰু নৰ্মেলি আমি ওলাই গৈছিলোঁ আৰু সেইটোৱে আপোনাক আৰক্ষীৰ ভিতৰত যিহেতু ইতিমধ্যে ইমান সময় ৰখা হ'ল আৰক্ষী বিষয়াগৰাকীয়ে বা আৰক্ষীৰ বিষয়াসকলে কিবা ভয় ভাবুকি দিছে নেকি নাই বৰ্তমান তেনেধৰণৰতো একো নাই বৰ্তমান মই তেনেকৈ একো ভবা নাই কৰিম বুলি আপোনাক কৈছে নেকি গোচৰ ৰুজু কৰাৰ কথা তেনেকুৱা ধৰণৰ কিবা কৈছে নেকি অলৰেডি মই গম পোৱা মতেতো একশ্যনটো লোৱা গৈছে তেওঁৰ ওপৰত মই গম পোৱা মতে যিহেতু তেওঁক ধৰক ছাছপেণ্ড কৰা গৈছে বুলি শুনা পাইছোঁ মই বাকী মোৰ তেনেকুৱা একো তেওঁৰ ওপৰত একো একো হেৰি কৰিম বুলি মই ভবা নাই নাই তেনেকুৱা ধৰণৰ একো নাই এইটো আপোনাৰ ধৰক 6:30-7 ভিতৰত হৈছিলে মানে এতিয়া ধৰক কথাটো এইটো যিহেতু অলৰেডি আণ্ডাৰ প্ৰেছাৰত আছে যোৱাবাৰ যেনেকৈ 15 আগষ্টত কিবা বোম হেৰি কৰা বুলি কৈছিলে আৰু এবাৰ মই নৰ্মেলি তেনেকৈ আচলতে পাৰ হৈ যাব নালাগিছিলে মোক ৰখিব গৈছিলে মই ৰখিব লাগিছিলে তালাচীটো সেইটো তালাচী বাৰু লোৱা যাব কাৰণ অলৰেডি মই ছাছপেক্ট টাইপৰে ট্ৰিট হোৱা হৈছিল ন সেইটো টাইমত মানে ধৰক হয় মই মোৰ এইটো ভুল স্বীকাৰ কৰিছোঁ যে মোক ৰখাইছিলে মই নৰখিলোঁ কথাটো সেইটো নাই প্ৰথমবাৰ মই শুনিছিলোঁ কিন্তু মই ভাবিছিলোঁ চাগে নৰ্মেলি কিবা কৈছে কাৰণ নৰ্মেলি তেনেকৈ আমাক কয়েই মানে তাৰপিছতো হ'লেও একো নাই দে যা ডেলিভাৰী জনী ইয়াতে নহ'লে একপাক ঘূৰি আহিব লগা হয় আমাৰ মানে তেনেকুৱা তো আমাক বেছিকেলি আমাক যাব দিয়ে মেক্সিমাম নাই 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 এইটো মিছা হয় আমাক মোৰ থানাৰ ভিতৰত মোক একো কোনো একো প্ৰহাৰ কৰা নাই যিটো হৈছে সব বাইৰতে হৈছে আৰু অলৰেডি আপোনালোকে ভিডিঅ'টো দেখিছে চাই নাই বৰ্তমান তেনেকুৱা একো মই চিন্তা কৰা নাই নাই একো ভবা নাই মই হয় মোৰ টাৰ্মটো বৰ্তমান কমপ্লিট হৈছে বাট মোৰ এক্সাম আছে দুটামান দিবলৈ তেনেকুৱা হয় মোৰ তেজপুৰ মোৰ বেছি সময় হোৱা নাই আপোনাৰ ধৰক 1.5 মাহমানে ধৰক 1.5 মাহমান ধৰি কৰি আছোঁ মই মেডিকেল মানে বেলেগ একো নাই নৰ্মেল অন দা স্পট যেতিয়া হৈছিলে তেতিয়া মানে অকণমান ইয়াতে ধৰক চুৱেলিং হৈছিলে এতিয়া ধৰক অলপ ঠিক হৈছে সেইটোৱে আৰু বাকী একো নাই ঘৰত মোৰ মা আছে আৰু ভণ্টি আচলতে সেইটো ভবা নাছিলোঁ কিন্তু মানে ধৰক মই মানে মোৰ পৰিস্থিতিয়ে কৈছে আৰু মই কৰিছোঁ তেনেকুৱা ধৰক আৰক্ষীৰ ফালৰ পৰা আপোনাৰ ওপৰত যিটো এই ঘটনা সংঘটিত হ'ল এই ঘটনাটোক আপুনি অন্যায় কৰা অন্যায় বুলি ভাবে নে নাভাবে প্ৰথম অৱস্থাত যদি মই নিজৰ ক্ষেত্ৰত কওঁ দেন মই ভাবিছিলোঁ কিন্তু পিছত যেতিয়া মই গোটেই কথাটো গম পালোঁ যে ধৰক অলৰেডি আণ্ডাৰ প্ৰেছাৰত আছে চব আৰু ধৰক ৰাইজিং ডে আহি আছে বুলি মই যিহেতু কৈছোঁ আপোনালোকক তো আৰু লগতে তেওঁৰ ওপৰত মোৰ একো পাৰ্চনেল তেনেকুৱাকৈ হেৰি নাই কিন্তু হয় সেইটো এটা মোমেণ্টত হৈ গ'ল মোৰ মতে কিন্তু তেনেকৈ হ'ব নালাগে আৰু নৰ্মেলি কাৰণ আমিও যিহেতু ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে ধৰক সেইটো নিজৰ কামতে থাকোঁ তেওঁলোকেও যেতিয়া কামটো কৰে তো চবৰ কথাটো বুজি পাব লাগে আৰু আৰু মই অকল জাষ্ট 90টোহে পাৰ কৰিছিলোঁ ধৰক আৰক্ষী বিষয়াগৰাকী নিলম্বন কৰিছে গতিকে আপুনি ভাবে নেকি যে আৰক্ষী বিষয়াগৰাকীৰ ওপৰত এই যি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষী অঞ্চলক প্ৰধানগৰাকীয়ে এয়া কৰিব লাগে নে নালাগে যিহেতু অলৰেডি তেওঁ কষ্টটো পালে যেতিয়া এইটো আৰু এক্সট্ৰাকৈ একো মই নাভাবোঁ যে আৰু কিবা তেওঁ যোগ্য বুলি ভাবেনে যোগ্য তেওঁ যিটো কাম কৰিছে সেইটো কাৰণেতো তেওঁ বাৰু অলপ হ'লেও সেইটো হৈছে বাৰু সেইটো তেওঁ হৈছে বাৰু যিহেতু অলৰেডি হৈ গ'ল কিন্তু আৰু মই তেনেকুৱা ভবা নাই যে তেওঁ আৰু যে কিবা আৰু ফেচ কৰিব লাগে ধৰক তেনেকুৱা ভিতৰত দাবী ধমকি এতিয়া ধৰক মই ঘপককৈ কিবা এটা কেছ হৈছে ধৰক নৰ্মেল ইণ্টাৰগেশ্যন আৰু যে কি হৈছিল কিয় পাৰ হ'লোঁ তেনেকুৱা ধৰক কথা আৰু
আৰু কোৱাৰ পিছতো কিয় নুশুনিলোঁ ধৰক বা নহ'লে আৰু তাৰ পিছত যে এনেকুৱা হ'ল যেতিয়া মানে ধৰক সেইটো নিউজটো আহিছে ধৰক ময়ো গম পাইছোঁ তেওঁ গম পাইছে ছেম সময়তে গম পাইছোঁ তাৰপিছত তেওঁ ধৰক একো তেনেকুৱা প্ৰেচাৰাইজ বা নহ'লে মোৰ একো হেৰি কৰা নাই কিন্তু নৰ্মেল প্ৰচিজিয়ৰ ধৰক মই ঘপককৈ তেওঁলোকে এতিয়া কিবা হ'ল বুলি এৰিবও নোৱাৰে বা নহ'লে কিবা কি হৈছে সেইটো এটলিষ্ট সেইটো বস্তুটো ওলাব লাগিব তেনেকুৱা মানে নৰ্মেলি এতিয়া ধৰক আমি অন দ্য স্পট যেতিয়া সেই যেতিয়া ঘটনাটো হ'ল সেইটো সময়ত চাগে তেওঁ অকণমান থাকিব লাগিছিলে মেইনলি ফ্ৰেণ্ডলি হয় কাৰণ মানে ইমানো এগ্ৰেছিভ হোৱাটো একো হেৰি নপৰে সেইটোৱে আৰু ধন্যবাদ জনাইছোঁ তেওঁলোকক সকলোকে যোনখিনিয়ে মোৰ লগত বৰ্তমান এতিয়ালৈকে খাৰা হৈ আছিলে আৰু এতিয়াও আছে ধৰক সিহঁতৰ কাৰণে অশেষ ধন্যবাদ কাৰণ ভবা নাছিলোঁ ধৰক তথাপিও আহিছে ধৰক।